এধৰণে শিশুটিৰ জন্মদিন পালন কৰা হল পৰৱৰ্তী খবৰ আগবাঢ়িছো পেটত 123 টাকৈ স্ক্ৰু অবিশ্বাস্য এক কাহিনী চিকিৎসকে অস্ত্রোপচাৰ কৰি বিছে পেটৰ পৰা উলিয়ালে আটাইকেইটা স্ক্ৰু বৰ্তমান কুখলে আছে ৰোগী পেটত 123 টাকৈ স্ক্ৰু উলোৱা ঘটনাটো পিছে মানুহৰ নহয় এটা পোহনীয়া কুকুৰৰ এটা পোহনীয়া কুকুৰৰ পেটত হত্যাধিক গজাল আপুনি হয়তো বিশ্বাস কৰিবলৈ টান পাব অথবা যি দৃশ্য দেখিলে আপোনাৰ গাৰ নোম শিয়ৰি উঠিব এক ইঞ্চি দৈৰ্ঘ্যৰ জোঙা স্ক্ৰুৰে ভৰি আছে কুকুৰটোৰ পেট যিকোনো মুহূৰ্ততে ভয়ংকৰ অঘটন ঘটিব পাৰে এক্সৰে কৰাৰ পিছতে চিকিৎসকে পোহৰলৈ আনিছে এই ভয়ংকৰ তথ্য হঠাৎ গজাল পেটত লৈ ঘূৰি ফুৰা এই কুকুৰটো আছে যোৰহাটত দোনাই খাই পেলাইছিলে 123টা এনেধৰণৰ এক ইঞ্চি দৈৰ্ঘ্যৰ স্ক্ৰু যোৰহাটৰ কেন্দুগুৰিৰ প্ৰয়াস শৰ্মা নামৰ যুৱকজনৰ আছে ছটাকৈ বিভিন্ন প্ৰজাতিৰ পোহনীয়া কুকুৰ ইয়াৰে ডোনা নামৰ লেব্ৰেডৰ প্ৰজাতিৰ কুকুৰটিয়ে হঠাতে এদিন গৃহস্থৰ অজ্ঞাতে খাইছিল এটা স্ক্ৰুৰ পেকেট কুকুৰজনীক লৈ প্ৰয়াস কাষ চাপিল চিকিৎসকৰ তাইক মই ৰুমত থৈ পেলাই অকণমান ওলাই গৈছিলোঁ প্ৰায় 10-15 মিনিটৰ কথা তেনেকুৱাতে মানে মোৰ টেবুলৰ ওপৰত একচুৱেলি এটা স্ক্ৰু মানে টেমা আছিলে তো সেইটো মানে একচুৱেলি তাই আনি পেলাই খালে মানে সেইটো মানে আপোনাৰ তাত মানে অলৰেডি ইউজ হৈছিলে নতুন স্ক্ৰু আছিলে আমাৰ ঘৰৰ মানে কামৰ কাৰণে আনিছিলে তো তাৰ ওপৰত আছিলে কেনেকৈ আনি খালে সেইটোতো মই নাজানো বাৰু একচুৱেলি আহি পেলাই মানে মই আপোনাৰ মোৰ বিছনাৰ খুৰাৰ তলত এটা ফচি আছিলে স্ক্ৰু এটা তো তেতিয়া মই সেই স্ক্ৰুটো পাইহে গম পাইছোঁ যে স্ক্ৰু টেমাটো নাই মানে পেকেটটো নাই একচুৱেলি পেকেটটো নাই নতুন পেকেট আছিলে আপোনাৰ তো তেতিয়া মানে মই তাই পেটৰ তলৰ পৰ্চনত এনেকৈ চুই চাইছোঁ তেতিয়া মানে অলপ আপোনাৰ চাউণ্ড কৰিছে মানে স্ক্ৰু থাকিলে যেনেকুৱা ঘঁহনি খালে যেনেকুৱা চাউণ্ড কৰে তো তেতিয়া মই গম পাইছোঁ যে তাই স্ক্ৰুখিনি খাই পেলাইছে মানে তো কিমান খাইছিলোঁ মই সেইটো গম নাপাওঁ মই একচুৱেলি মোৰ মনতো নাছিলে তাত কিমান স্ক্ৰু আছিলে তো কি হ'ল মই আপোনাৰ ডক্টৰ চি কে সিনহা চন্দ্ৰ কুমাৰ সিনহা তেখেতৰ লগত মই যোগাযোগ কৰিলোঁ চিকিৎসকে ড্ৰোনক পৰীক্ষা কৰাৰ পাছতেই এক্সৰে কৰাই এক্সৰে ৰিপৰ্টত ধৰা পৰে এই চকু কপালত উঠা দৃশ্য ডক্টৰ চন্দ্ৰ কুমাৰ সিনহাই যোৰহাট পশু চিকিৎসালয়ৰ ডক্টৰ হেমন্ত বৰুৱা ডক্টৰ দীপশিখা দাস ডক্টৰ লাৰা দত্ত আৰু ডক্টৰ আকাশ মহন্তৰ সহযোগত ড্ৰোনৰ পেটৰ অস্ত্ৰোপচাৰ কৰে বুধবাৰে সফলভাৱে অস্ত্ৰোপচাৰ সম্পন্ন কৰাৰ পিছত চিকিৎসকৰ দলটোৱে ড্ৰোনৰ পেটৰ পৰা 123টা স্ক্ৰু উলিয়াবলৈ সক্ষম হয় চিকিৎসকৰ মতে এনে ঘটনা বিৰল আৰু এয়া তেওঁলোকৰ বাবে প্ৰথম অভিজ্ঞতা বৰ্তমান ডোনা সুস্থ আমি তাৰ 123ডাল স্ক্ৰু তাৰ পৰা ৰিকভাৰ কৰিছোঁ এতিয়া কুকুৰটো সম্পূৰ্ণ সুস্থ এতিয়া খাবলৈও বিচাৰিছে ঘূৰি ফুৰিছে কিন্তু খাব দিব নোৱাৰোঁ কিয় যিহেতু তাৰ ষ্টমাকটো ফলা আছে গতিকে 3-4 দিনমান আমি চেলাইনতে ৰাখিম তাৰপিছত লাহে লাহে তাক খোৱাবলৈ যোৰহাটৰ পৰা কেমেৰা পাৰ্চন পূৰ্ণ বিকাশৰ সহযোগত গৌতম বৰা ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট এগৰাকী 10 বছৰীয়া কিশোৰীক মাদ্ৰাছাৰ ছাত্ৰ এজনে ধৰ্ষণ কৰাৰ গুৰুতৰ অভিযোগ ঘটনাক লৈ থানাত এজাহাৰ দাখিল কৰা হৈছে কিন্তু এজাহাৰ দাখিল কৰাৰ 7টা দিন পিছতো গোচৰটো নহল পঞ্জীয়ন ভুক্তভোগীয়ে তৰিলে ধৰ্ষণৰ গোচৰ আৰক্ষীৰ দাবী ধৰ্ষণ কৰা নাই কোনো ৰেপ হোৱা নাই ভুক্তভোগীতকৈ আৰক্ষীয়েহে জানিলে ধৰ্ষণ হ'ল নে নাই তেওঁৰ ঘৰত গৈ কোনো বেয়া কাম কৰা হোৱা নাই তদন্ত নকৰাকৈ গোচৰ নতৰাকৈ আৰক্ষীয়ে দিলে চৰম সিদ্ধান্ত ইজাহাৰত খুব বেছিকৈ বেয়াকৈ লিখিছে যিকোনো আৰক্ষী থানাতে আৰক্ষীৰ সহায় বিচৰা লোকৰ অভিযোগ গ্ৰহণ কৰাটো বাধ্যতামূলক যদিও এজাহাৰ দাখিল কৰাৰ 1 সপ্তাহ পিছতো মানকাছৰৰ এখন থানাই পঞ্জীয়ন নকৰিলে গোচৰ মানকাছৰৰ ফুকচৰত এগৰাকী 10 বছৰীয়া স্কুলীয়া ছাত্ৰীক মাদ্ৰাছাৰ ছাত্ৰ এজনে ধৰ্ষণ কৰাৰ অভিযোগ তুলি এজাহাৰ দাখিল কৰিছিল কিন্তু আৰক্ষীয়ে গোচৰটো মিছা বুলি দাবী তুলি পঞ্জীয়ন নকৰিলে গোচৰ দক্ষিণ হালমাৰা মানকাছৰ জিলাৰ হুকচৰ থানাৰ এলেকাৰ ঢালুৱামাৰীৰ ঘটনা এয়া ঘটনা কোনো ৰেপ হোৱা নাই কোনো এক সৰু ছোৱালীক তেওঁৰ ঘৰত গৈ কোনো বেয়া কাম কৰা হোৱা নাই এইবিলাক মানে ইজাহাৰত
খুব বেশিকৈ বেয়া কৰি লাগিছে আৰু মোক ছোৱালীজনী ভিক্টিমত ইয়াত আনিও মই সুধিছিলোঁ মাককো সুধিছিলোঁ তেওঁ কোনো হোৱা নাই বুলি কৈছিল মিছা কেছ মিছা ইমান হোৱা নাই মই নিজে ইনকোয়াৰিত কৰিছিলোঁ গাঁৱৰ মানুহক লৈ বহিছোঁ সিহঁতে কোনো হেৰি হোৱা নাই কোকচৰ থানাৰ ভাৰপ্ৰাপ্ত বিষয়া ৰফিকুল ইছলামে কিয় আৰম্ভ নকৰিলে তদন্ত কোনো ৰেপ হোৱা নাই ধৰ্ষণকাৰী কিয় ৰক্ষণাবেক্ষণৰ চেষ্টা দিয়া হ'ল এইখন অসমত কিয় আৰক্ষীয়ে দিব পৰা নাই নাৰীৰ নিৰাপত্তা ব্যুৰ' ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট কোনো ৰেপ হোৱা নাই কোনো এক সৰু ছোৱালী তেওঁৰ ঘৰত গৈ কোনো বেয়া কাম কৰা হোৱা নাই অৱশেষত ঘৰলৈ উভতিল হাইলাকান্দিৰ ছিদ্দিক আলী ভাৰতীয় হোৱাৰ পিছতো দুটা বছৰ ডিটেনশ্যন কেম্পত কটাবলগীয়া হৈছিল ছিদ্দিক আলীয়ে কিন্তু উচ্চতম ন্যায়ালয়ৰ নিৰ্দেশ অনুসৰি অৱশেষত মুকলি আকাশৰ তললৈ আহিল তেওঁ ভাৰতীয় হোৱাৰ পাছতো যোৱা দুটা বছৰে ডিটেনশ্যন কেম্পত থাকিল ছিদ্দিক আলী আজি তেওঁ মুকলি আকাশৰ তলত ছিদ্দিক আলীৰ ঘৰ হাইলাকান্দিৰ কাটলিচেৰা এলেকাত ছিদ্দিক আলীৰ নাম ভোটাৰ লিষ্টত থকাৰ পাছতো ডি ভোটাৰ সজাই পঢ়া শুনা নজনা ছিদ্দিক আলীক স্থানীয় আৰক্ষীয়ে ঘৰৰ পৰা তুলি আনি ডিটেনশ্যন কেম্পলৈ পঠাই দিয়ে কিন্তু এগৰাকী সমাজকৰ্মী কমল চক্ৰৱৰ্তীৰ সহায়ত সম্পূৰ্ণ আইনী প্ৰক্ৰিয়াৰ মাজেৰে ছিদ্দিক আলীক ডিটেনশ্যন কেম্পৰ পৰা মুক্তি দিয়া হয় ছিদ্দিক আলীকে 2018 5 জুন এই ডিটেনশ্যন কেম্পে ঢুকানো হয় ছিদ্দিক আলীর ডকুমেন্টস দেখে দেখা যাচ্ছে ছিদ্দিক আলীর নিজেরই নাম 1965 ভোটার লিস্টে আছে 2097 সালের আছে 2005 সালের আছে 2016 সালের আছে তাও ওনাকে একতরফা রায়ে ডিটেনশন ক্যাম্পে ঢোকানো হয় সমাজকর্মী কমল চক্রবর্তী অভিযোগ সরকারে চলে বলে কৌশলে বহু সংখ্যক ভারতীয় লোকক ডি ভোটার সজায় ডিটেনশন ক্যাম্পত রাখি থৈছে এই ডিটেনশন ক্যাম্পে শিলচর ডিটেনশন ক্যাম্পে আমরা একটা জিনিস দেখতে পাচ্ছি যে 95% মানুষ কিন্তু ইন্ডিয়ান তাদের হয় কাগজের কোথাও একটা গণ্ডগোল ছিল বা একতরফা রায় তাদের বিচার করা হয়েছে করে তাদের বিদেশি বানানো হয়েছে কাজে আমাদের সরকারের কাছে একটা অনুরোধ রাখছি যে 71-এর পরে যারা আসছে তাদের কথা আলাদা কিন্তু এরা কিন্তু 71 ওনার 1965 ওনার এখন বয়স হচ্ছে 69 বছর বয়স উনি ইন্ডিয়ানতে অনেক বহু বছর ধরে আছে কাজে আমরা সরকারের কাছে একটা অনুরোধ রাখছি সরকার যে গোয়ালপাড়াতে যে ডিটেনশন সেন্টারটা বানিয়েছে সেই ডিটেনশন সেন্টারটাকে যেন একটা হাসপাতালে তৈরি করে দেওয়া হয় শিলচরের পর অনিরুদ্ধ লস্কর রিপোর্ট নিউজ 18 অসম নর্থ ইস্ট নোকাৰণ্য মাৰ্ঘেৰিটাৰ কেন্দ্ৰীয় খেলপথাৰ কৰোণা মহামাৰীক আওকাণ কৰি প্ৰতিবাদ কৰিবলৈ আগবাঢ়ি আহিল হাজাৰ হাজাৰ লোক কোল ইণ্ডিয়াক সুৰক্ষা দিয়ক উত্তৰ পূব কয়লা ক্ষেত্ৰক মুকলি কৰক আদি শ্লোগানেৰে উত্তাল হ'ল মাৰ্ঘেৰিটা কৰোণা সংক্ৰমণৰ ভয় শংকা নেওচি লোকে লোকাৰণ্য হ'ল মাৰ্ঘেৰিটাৰ কেন্দ্ৰীয় খেলপথাৰ কোল ইণ্ডিয়া সুৰক্ষা দিয়ক উত্তৰ পূব কয়লা ক্ষেত্ৰক মুকলি কৰক আদি শ্লোগানেৰে উত্তাল হ'ল মাৰ্ঘেৰিটা উত্তৰ পূব কয়লা ক্ষেত্ৰক সুৰক্ষা প্ৰদানৰ দাবীত 20,000 ৰাজে প্ৰতিবাদ সাব্যস্ত কৰিবলৈ দলে বলে ওলাই আহিল ৰাজপথলৈ এই প্ৰতিবাদত অংশগ্ৰহণ কৰিলে কণ্ঠশিল্পী মহেন্দ্ৰ হাজৰিকাৰ লগতে পথাৰ শিল্পী লোহিত গগৈ ৰাজীৱ হৰি আদি শিল্পীসকলে ইতে মাতে সকলোৱে একত্ৰিত হৈ অল ইণ্ডিয়াৰ হঠকাৰী সিদ্ধান্তৰ বিৰুদ্ধে প্ৰদান কৰিলে গণসংকাৰ কৌশলে চলে যদি এনে অবিচার পাশে পড়ে দিবি জাতীয় পথ উল্লেখযোগ্য যে কোল ইণ্ডিয়াৰ উৰ্ধতম কৰ্তৃপক্ষই যোৱা 3 জুনৰ পৰা কয়লাৰ উৎপাদন সাময়িকভাৱে বন্ধ ৰাখিছে যাৰ বাবে এতিয়া হাহাকাৰ পৰিস্থিতিৰ উদ্ভৱ ঘটিছে মাৰ্ঘেৰিটাত
কর্মসংস্থাপনহীন হয়ে পড়েছে হাজার হাজার জনতা। দিগপুর পৰা ৰিনা কাকৰি গগৈ, নিউজ 18 নৰ্থ ইষ্ট। বিপদে লগ এৰা নাই বাঘজানবাসীক। আপোন ঘৰখন এৰি আশ্ৰয় শিবিৰত দিন কটাবলগীয়া হৈছে দুৰ্ভগীয়া বাঘজানবাসীয়ে। আশ্ৰয় শিবিৰতে বিভিন্ন ৰোগত আক্ৰান্ত হৈছে লোকসকল। বাঘজান চাবাগিচাৰ এখন বিদ্যালয়ত আশ্ৰয় লৈ থকা প্ৰায় 35 গৰাকী শিশু আক্ৰান্ত হৈছে পেটৰ ৰোগত। ৰোগীয়া শিশুসকলক লৈ অইল ইণ্ডিয়া কৰ্তৃপক্ষ তথা চৰকাৰে কোনো গুৰুত্ব প্ৰদান নকৰাৰো গুৰুতৰ অভিযোগ উত্থাপিত কৰিছে ইয়াত থকা লোকসকলে। আৰু এই সম্পৰ্কে অইল ইণ্ডিয়া তথা প্ৰশাসনক বহুবাৰ অৱগত কৰাৰ পিছতো কোনো ধৰণৰ গুৰুত্ব প্ৰদান নকৰাৰ গুৰুতৰ অভিযোগ আনিছে আশ্ৰয় শিবিৰত থকা লোকসকলে। আনহাতে বৰ্তমানেও বাঘজানৰ অগ্নিকুণ্ডৰ কাষৰীয়া কেইটামান পৰিয়ালে ঘৰ বাৰীত চুৰি হোৱা শংকাত আশ্ৰয় শিবিৰলৈ নগৈ বিপদসংকুল অৱস্থাত বসবাস কৰাও দেখা গৈছে। অহৰ্নিশে অগ্নিকুণ্ডৰ বিকট শব্দই লোকসকলক মানসিকভাৱে দুৰ্বল কৰি পেলোৱা পৰিলক্ষিত হৈছে। শ্বাস প্ৰশ্বাসৰ সমস্যা, মানুহৰ চকুৰ সমস্যা, মানুহৰ চৰ্মৰোগ, এইবোৰ হ'ল প্ৰাথমিক। বিশেষকৈ শিশু আৰু জ্যেষ্ঠ যিসকল ব্যক্তি আছে সেইসকল ব্যক্তিৰ এই সমস্যাই অতি ভয়াৱহ ৰূপত আক্ৰান্ত কৰিব। আৰু তেতিয়া সেইকাৰণে কৈছিলোঁ যে চিকিৎসক নিযুক্তি দিব লাগে, অইল ইণ্ডিয়া কৰ্তৃপক্ষই নিতৌ তেওঁলোকক পৰীক্ষা নিৰীক্ষা কৰিব লাগে যিমান ব্যক্তি আছে। আৰু দ্বিতীয় কথাটো হ'ল যে অসম চৰকাৰৰ স্বাস্থ্য বিভাগ নামৰ এটা বিভাগ আছে, এই বিভাগটোৱে তেওঁলোকে চোৱা চিতা কৰিব লাগে। আজি মই জনাত ইয়াত কোনো ধৰণৰ শিশু চিকিৎসক চাইল্ড স্পেচিয়েলিষ্ট দিয়া হোৱা নাই, এই কথা ৰাইজে অভিযোগ কৰিছে। গতিকে চাইল্ড স্পেচিয়েলিষ্ট লাগে। আন আন যিসকল ব্যক্তি বিশেষ ৰোগৰ বিশেষজ্ঞ সেইসকল দিয়াৰ যিটো দায়িত্ব পালন কৰিব লাগে, কাৰণ মানুহক এনেকৈ এটা ভয়াৱহ পৰিৱেশৰ মাজলৈ ঠেলি দিয়াটো মই ভাবোঁ যে অতি অমানৱীয়। এইবোৰ চৰকাৰী যন্ত্ৰ তেওঁলোকৰ চূড়ান্ত হেমাহি, অইলক তেওঁলোকে নিয়ন্ত্ৰণ কৰিব নোৱাৰে। ক্ৰাইচিছ মেনেজমেণ্ট টীমটো যোৱা 2005 চনত ডিকমক যেতিয়া জ্বলি উঠিছিল তেতিয়াই তেওঁলোকে প্ৰতিশ্ৰুতি দিছিল যে এনেকুৱা এটা ফুল ফ্লেজেড টীম হ'ব য'ৰ লগত R&D ডিপাৰ্টমেণ্ট এটা সংযুক্ত হৈ থাকিব, তেওঁলোকে গোটেই ব্যৱস্থাপনাটো কৰিব। কিন্তু আজি ফুটুকাৰ ফেন হ'ল। আৰু ইফালে নামনি সোৱণশিৰিবাসীৰ বাবে ভয়াৱহ ভৱিষ্যতৰ আগজাননী। নেৰানেপেৰা বৰষুণৰ ফলত পুনৰ খহি পৰিল NHPCৰ গাৰ্ডৱাল। পাৱাৰ হাউচৰ বিপৰীত দিশত গাৰ্ডৱাল খহি পৰাত আতংকিত হৈ পৰিছে এতিয়া নামনি সোৱণশিৰিবাসী। য'তে ত'তে খহিছে নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্পৰ গাৰ্ডৱাল। বৃহস্পতিবাৰৰ পৰা পুনৰ খহিবলৈ আৰম্ভ কৰিছে গাৰ্ডৱাল। নামনি সোৱণশিৰিবাসীৰ বাবে ভয়াৱহ ভৱিষ্যতৰ আগজাননী। হয়, আকৌ গাৰ্ডৱাল খহিল NHPCৰ। খহি পৰিছে নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্পৰ পাৱাৰ হাউচৰ বিপৰীত দিশত থকা এই গাৰ্ডৱালখন। নেৰানেপেৰা বৰষুণৰ বাবে বৃহস্পতিবাৰৰ পৰাই আৰম্ভ কৰিছে খহিবলৈ এই গাৰ্ডৱালখন। ইয়াৰ কিছুদিন পূৰ্বে খহিছিল মূল টানেলৰ গাৰ্ডৱাল। মূল পথছোৱাত সৃষ্টি হৈছিল প্ৰকাণ্ড গাঁতৰ। দ্বিতীয়বাৰৰ বাবে গাৰ্ডৱাল খহিবলৈ আৰম্ভ কৰাত এতিয়া উজনি অসমৰ 4খন জিলা ক্ৰমে লখিমপুৰ, ধেমাজি, মাজুলী আৰু যোৰহাটবাসীৰ মাজত সৃষ্টি হৈছে তীব্ৰ আতংকৰ। NHPCৰ এই অবিবেচকী কাণ্ডৰ বাবে জল বিস্ফোৰণ ঘটি মহা জলপ্ৰলয়ৰ সূচনা হোৱাৰ আশংকাত ভুগিছে জিলাকেইখনৰ বাসিন্দাই। বিশেষজ্ঞসকলৰ পৰামৰ্শক আওকাণ কৰি অতি বিপদজনকভাৱে NHPCয়ে অব্যাহত ৰাখিছে নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্পৰ কাম কাজ। অতি শীঘ্ৰেই নিৰ্মাণ কাৰ্য বন্ধ কৰিবলৈ দাবী জনাইছে সদ অসম ছাত্ৰ সন্থাকে ধৰি কেইবাটাও দল সংগঠনে। লখিমপুৰৰ পৰা সঞ্জীৱ লাহনৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।
বাঘজানৰ মৃত্যু গহপৰৰ পৰা উভতি আহিছে অ এন জি চিৰ অগ্নি নিৰ্বাপক বাহিনীৰ এগৰাকী কৰ্মী। বাঘজানৰ পাঁচ নম্বৰ তৈলকূপত হোৱা যি বিস্ফোৰণ, সেই ঠিক বিস্ফোৰণৰ সময়ত ঘটনাস্থলীতে আছিল অগ্নি নিৰ্বাপক বাহিনীৰ আকাশজ্যোতি দাস নামৰ এই কৰ্মীজন। কেমেৰাৰ সন্মুখতে শিহৰণকাৰী ঘটনাৰ বৰ্ণনা দিলে আকাশজ্যোতিয়ে। আছিলে অইলৰ মানে মানুহকেইজনে খাবৰ কাৰণে সেই সময়তে নিজৰ খোৱা বস্তু টিফিনবিলাক উলিয়াইছে, হাত চাতবিলাক চেনিটাইজ কৰিছে আৰু তেওঁলোকৰ ওচৰতে মই গৈ বহিছোঁগৈ, ছাৰ বহিলে। ঠিক তেনে মুহূৰ্ততে ছাউণ্ডটো অলপ বেলেগ নিচিনা মানে পাইছোঁ, ঘূৰি চাই দেখিছোঁ সম্পূৰ্ণ ৱেলটো মানে জুই জাষ্ট স্পাৰ্ক কৰিছে আৰু গোটেই ৱেলটো মানে জুয়ে চানি ধৰিছে। আমি মানে তত ধৰিবই নোৱাৰিলোঁ কি হৈ গ'ল হঠাতে। এনেওতো জুই লগাৰ এটা ভয় আছিলেই, মানে জুইটো লগাৰ পিছত মানে তাত আমাৰতো কৰিবলগীয়া একোৱেই নাই, কাৰণ অলৰেডি পানী আমি অট'মেটিক ছাপ্লাই দিয়ে আছোঁ, কণ্টিনিউ পানী মাৰি আছোঁ। তাৰপিছত আমি মানে সেই সময় ভিতৰত পলাব লাগে যোনফালে সুবিধা হয়। আমাৰ মানে মেইন যোনখন গেট আছিলে সেইফালে জুইটো বেছি বতাহে ঠেলিছে, সেইটো কাৰণে পানীৰ ফালে মানে যিকেইজন আমাৰ অইলৰ কৰ্মচাৰী বৰ্তমান ঢুকাইছে তেওঁলোকে পলোৱা দেখিলোঁ। তেওঁলোকৰ আকৌ দাঙি কালাৰটো হৈছে ব্লু কালাৰ আৰু আমাৰটো অৰেঞ্জ কালাৰ। মানে ব্লু কালাৰ মানুহকেইটা এইফালে দৌৰা দেখি ময়ো মানে সেইফালে দৌৰি দিলোঁ, কিন্তু সেইফালে সেই যিখিনি জেগাত পানী জমা মানে জমা হৈ আছিলে সেইখিনি প্ৰথমখিনি জেগা বাম হয়, সেইখিনিত আমি দৌৰি পেলাই গৈছিলোঁ। কিন্তু এটা জেগাত ইমানেই দ মই কমপ্লিট মানুহটো ডুব গুচি গ'লোঁ। তাৰপিছত মই মানে একদম তলকিব পৰা নাই, পানীত যেতিয়া ডুব গ'লোঁ যিমান পাৰি উঠিব চেষ্টা কৰিছোঁ নাই পৰা। তাৰপিছত সেই সময়ত মোৰ মানে একদম মৃত্যু যে অনিবাৰ্য সেইটো মানে মোৰ মনলৈ পূৰা আহিছে, আৰু মোৰ অকণমানি এজনী ছোৱালী আছে তাই মুখখন মানে মই পূৰা তেতিয়া মনলৈ আহিছে আৰু মানে যাতে মানে কি আজিৰ পৰা তাইক লগ নাপাওঁ তেনেকুৱা এটা মানে ফিল হৈছে। আৰু সেইটোৱে মোক মানে এটা এনেকুৱা যুঁজ আনিছে যে মই বাচিবই লাগিব, মই মানে এটা মৰণপৰণ যুঁজ দিছোঁ আৰু মানে পাইপডালত যেনে তেনে উঠিবলৈ। তাৰপৰা মই খুব ট্ৰাই কৰি পৰি কিবা এটা মানে নটৰ নিচিনা তলফালে বস্তু পালোঁ যিটো ধৰি পেলাই মানে জোৰ দি পেলাই মই এখন ভৰি পাৰ হৈ পেলাই পাইপডালত মানে উঠি ল'লোঁ। তাৰপৰা ঠিক তেনেকৈ বাম অলপমান কম মানে পানী থকা জেগাটো পালোহি। তাৰপিছত মই যিমান পাৰি মানে দৌৰিবলৈ হেৰি কৰিছোঁ, কিন্তু মই নীলা যোনজন মানুহ এতিয়া দুৰ্লভ গগৈ বুলি কৈছে তেখেতৰ হেৰিটো প্ৰায় 15 মিটাৰমান হ'ব ইমানমান আঁতৰত মানে দেখিছোঁ এটা ল'ৰা উপঙিছে, ইমানটোলৈকে মই অকণমান ধৰিব পাৰিছোঁ চবৰে। তাৰ আগত আৰু কিবা কোনোবা আছিলে যদিও মই মানে ভালকৈ ধৰি ভিজিবল হোৱা নাই। তাৰপিছতে মই মানে ওচৰত থকাহেঁতেন তেখেতকো মই মানে একদম এনেকুৱা লাগিছে যেন টানি পেলাই লৈ আহিম, কিন্তু মই দুবাৰ পিছলৈ ঘূৰি চাইছোঁ মানুহটোৱে কিবা মানে হেৰি দিয়ে নেকি, কিন্তু তেওঁ তেতিয়ালৈকে বডি মুভমেণ্টটো মই দেখা নাই। তাৰপৰা জুইটোৱে মানে তাপ ইমানেই ধৰিছে, তথাপিতো মানে যেনে তেনে দৌৰি সেইখিনি পালোঁগৈ ওলাই পেলাই। তাৰপিছত আমি ভাবিছোঁ কিবা গাড়ী চাড়ী এখন পালে মানে মোৰ উশাহটো ল'বলৈ বহুত কষ্ট হৈছে। তেতিয়া ছাৰে যিমানখিনি পাৰি ছাপৰ্ট দিছে কোচনেহী হগা বুলি কৈ তেওঁ টানি টানি দৌৰাই দৌৰাই মোক লৈ গৈছে। মই ছাৰ কৈছোঁ এখন যেনে তেনে গাড়ী মেনেজ কৰক, মই উশাহ ল'ব পৰা নাই। তাৰপৰা গাড়ী পাবলৈ নাই, যিমান পাৰি দৌৰি দৌৰি গৈ আছোঁ। আমি য'ত আমাক গাড়ীখনে নমাই দিছিলে ইমানখিনি জেগা পালোঁগৈ, তাতো মানে আমাৰ গাড়ী নাই, চব মানুহ পলাই পেলাই তাৰপৰা গুচি গ'ল। তাৰপিছত আমি অকল দৌৰিব পাৰিছোঁ আৰু বেলেগ একো মানে অপশ্যন নাই তাত, পুলিচ কেইজনমান আছে কিন্তু পুলিচেও একো সহায় কৰিব পৰা অৱস্থাত নাই। তাৰপৰা মই আমাৰ ফালে এখন বাইক লৈ আহিছে, আজিও মই তেওঁৰ ওচৰত চিৰ কৃতজ্ঞ। তাৰপৰা সি মোক ধৰিছে, ককাই তোৰ একো নহয় মই তোক জেগাত পোৱাই দিম বুলি। তেখেতে বাগানৰ ভিতৰৰ ৰাস্তাইদি গৈ পেলাই মোক মানে যিমান পাৰি একদম EPSটো আমাৰ তাৰপৰা 4 কিলোমিটাৰমান আগত হ'ব, কিন্তু সিমানখিনি কিন্তু পোৱাবগৈ নোৱাৰিলে। তাত ৰাস্তা পূৰা জাম লাগি গ'ল, মানুহখিনি মানে যথেষ্ট খঙাল খং হৈ উঠিছে, কিন্তু সেইটো পৰিস্থিতি তেওঁলোকে অলপ বুজি পাব লাগিছিলে যে আমি তেওঁলোকৰ কাৰণেই আমাৰ নিজৰ লাইফটোক ইমান ৰিস্ক লৈ পেলাই কাম কৰি আছোঁ। কিন্তু যথেষ্ট আমাক মানে মাৰপিট কৰিছে, খিলদলিয়াইছে যি যেনেকৈ পাৰিছে আৰু, শুনিছোঁ পূৰা খেদি আহিছে। মই মোৰ অক্সিজেনটো পোৱা নাই, ইমানেই মানে জীয়া এতিয়া হেৰি কৰিবলৈ ট্ৰাই কৰিছোঁ। পুলিচ আছিলে, CIFO আছিলে নেকি, সেইখিনি মানুহক পাই পেলাই মই তাত গৈ পৰি দিলোঁ। তেওঁলোকে মোক লগালগ মানুহখিনিক পূৰা প্ৰটেকশ্যন দি এম্বুলেঞ্চখনৰ ৰাস্তাটো ক্লিয়াৰ কৰি মোক EPSলৈকে আৰু প্ৰায় 1.5-2 কিলোমিটাৰ আছিলে সিমানখিনি জেগা ৰাস্তা পুৱাই দিলেগৈ। তাৰপৰা লগালগ অইলৰ মানুহ ৰেডি হৈ আছে, মেডিকেল টীম, তেওঁলোকে মোক যথেষ্টখিনি শুশ্ৰূষা কৰি তাতে অক্সিজেন টেষ্ট কৰি পেলাই অক্সিজেনৰ হেৰি লগাই দিলে। আকাশজ্যোতিৰ সেয়া
কাৰণ হিয়ৰ উঠা বৰ্ণনা। পৰৱৰ্তী খবৰ, ৰাজ্যত আৰু এজন কোভিড নাইণ্টিনত আক্ৰান্তৰ মৃত্যু ঘটিছে আৰু মহিলাগৰাকী হাইলাকান্দিৰ মাংগুলী ৰাণী দাস বুলি চিনাক্ত কৰা হৈছে। দিল্লীৰ পৰা উভতি আহি কৰোণাত আক্ৰান্ত হৈছিল মহিলাগৰাকী। কৰ্কট ৰোগতো আক্ৰান্ত আছিল 57 বছৰীয়া মহিলাগৰাকী। তাৰ পুত্ৰ জিন্তু দাসৰ সৈতে দিল্লীৰ পৰা উভতি আহিছিল মহিলাগৰাকী আৰু জিন্তু দাস ইতিমধ্যে কোভিড নাইণ্টিনত আক্ৰান্ত হৈছে। শিলচৰ মেডিকেল কলেজ হাস্পতালত তেওঁ চিকিৎসাধীন অৱস্থাতে মৃত্যু কাকোৱালি ললে। ইয়াকে ধৰি ৰাজ্যত কোভিড নাইণ্টিনত আক্ৰান্ত হোৱা মৃত্যু হোৱা লোকৰ সংখ্যা বৃদ্ধি পালে 7 গৰাকীলৈ। স্বাস্থ্য বিভাগৰ দায়িত্বজ্ঞানহীনতাৰ কুফল ভুগিবলগীয়া হ'ব পাৰে বৰপেটা জিলাবাসীয়ে। কোৱাৰেণ্টাইন কেন্দ্ৰৰ পৰা ঘৰলৈ অহাৰ 6 ঘণ্টা পিছতে আহিল বৰপেটাৰ পাতলিকুচি পথাৰ গাঁৱৰ এজন কিশোৰ কৰোণাত আক্ৰান্ত হোৱাৰ খবৰ। গাঁওখনৰ ৰাইজৰ মাজত এতিয়া স্বাভাৱিকতে আতংক। 14 দিনৰ কোৱাৰেণ্টাইন, স্বাব লোৱা হ'ল, ৰিজাল্ট নাহিল। 14 দিনৰ অন্তত ঘৰো পালেহি, ৰিজাল্টো আহিল, কোভিড পজিটিভ। লগে লগে হাহাকাৰ। বৰপেটাৰ বাঘবৰৰ পাতলিকুচি পথাৰ গাঁৱৰ এজন কিশোৰ, নাম সুলেমান আলী। মহাৰাষ্ট্ৰত অধ্যয়ন কৰি থকা সুলেমান ৰেলযোগে আহি 14 দিনৰ বাবে কোৱাৰেণ্টাইন হৈ আছিল বাঘমৰাৰ NK কলেজত। 14 দিন কোৱাৰেণ্টাইন কেন্দ্ৰত থকাৰ পিছতো স্বাব পৰীক্ষাৰ ফলাফল নোপোৱা সুলেমানক বৃহস্পতিবাৰে প্ৰেৰণ কৰা হৈছিল হোম কোৱাৰেণ্টাইনলৈ। সুলেমান ঘৰ পোৱাৰ 6 ঘণ্টাৰ পিছতে স্বাস্থ্য বিভাগে খবৰ দিলে সুলেমানৰ দেহত ধৰা পৰিছে কোভিড নাইণ্টিনৰ অৱস্থিতি। লগে লগে অঞ্চলটোত লাগিল হাহাকাৰ, কাৰণ ঘৰৰ লগতে গাঁৱৰ বহুজনৰ সংস্পৰ্শলৈ আহিছিল সুলেমান। লক্ষণীয়ভাৱে স্বাস্থ্য বিভাগৰ লোকে কিশোৰজনক মুকলিকৈ নমাই থৈ গৈছিল বৰপেটা চহৰত। বৰপেটা চহৰৰ পৰা ই ৰিক্সাৰে ঘৰ পাইছিলগৈ সুলেমান, আৰু ই ৰিক্সাৰ যাত্ৰাকালতো বহুজনৰ সংস্পৰ্শলৈ আহিছিল সুলেমান। গতিকে স্বাভাৱিকতেই আতংকৰ সৃষ্টি হৈছে অঞ্চলটোত। যোৱা ৰাতি 8:30 বজাত তেওঁক ৰিলিজ দিছে, আহি ল'ৰাটো ইফালে ইফালে ঘূৰিছে, তেওঁৰ মাক দেউতাকৰ লগতো কথা বতৰা কৈছে বা একেলগে থাকিছে, খাইছে, মিলিছে। অতি আচৰিত কথা যে 12 বজাতে সেই মেডি কোৱাৰেণ্টাইন চেণ্টাৰৰ পৰা এটা ফোন আহিল গাঁওবুঢ়াৰ তাতে যে সুলেমান আলীৰ কোভিড নাইণ্টিন পজিটিভ ধৰা পৰিছে। গতিকে আচৰিত কথা, যিজন ল'ৰাক নিগেটিভ পজিটিভ টেষ্ট কৰিছে সেই টেষ্ট নোহোৱাকে, প্ৰমাণ নোহোৱাকে তেওঁ ঘৰলৈ কেনেকৈ পঠায়? স্বাব টেষ্টৰ ফলাফল ওলোৱাৰ পূৰ্বেই হোম কোৱাৰেণ্টাইনলৈ প্ৰেৰণ কৰাক লৈও স্বাস্থ্য বিভাগৰ ভূমিকাক প্ৰশ্ন তুলিছে স্থানীয় লোকে। মাননীয় অসমৰ স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কোনো ব্যক্তিক কোৱাৰেণ্টাইন চেণ্টাৰত যদি আছে টেষ্টৰ ৰিপৰ্ট নোহোৱাৰ লগে তেওঁক আঁতৰাই দিব নোৱাৰে। এইজন ল'ৰা কোৱাৰেণ্টাইন চেণ্টাৰৰ পৰা ৰিপৰ্ট নোপোৱাৰ আগতে কেনেকৈ সোমাই দিলে? একে সময়তে দিনৰ ভাগতে কোভিড নাইণ্টিন পজিটিভৰ খবৰ দি নিশাৰ ভাগত সুলেমানক নিবলৈ স্বাস্থ্য বিভাগৰ এম্বুলেঞ্চ অহাক লৈও অসন্তুষ্ট স্থানীয় লোক। তেওঁৰ ঘৰৰ মানুহকেইটা কি অৱস্থা হ'ব, সেই ঘৰৰ মানুহৰ, তেওঁৰ মাক দেউতাকৰ, ভাই ভনীৰ ফেমিলি, যে ঘৰত থকা ফেমিলিকেইটাত বিহিত ব্যৱস্থা লোৱাৰ কাৰণে আমি অনুৰোধ জনাইছোঁ। সুলেমানৰ সংস্পৰ্শলৈ বহু লোক অহা সত্ত্বেও স্বাস্থ্য বিভাগে এতিয়ালৈ গ্ৰহণ কৰা নাই কোনো ব্যৱস্থা, যাৰ ফলত সমগ্ৰ ঘটনাক লৈ কোভিড সংক্ৰমণৰ আশংকাত দিন কটাইছে বাঘবৰৰ পাতলিকুচি পথাৰ গাঁওবাসীয়ে। কেমেৰা পাৰ্চন অন্ন তালুকদাৰৰ সৈতে নিৰঞ্জন দাস, News 18, অসম নৰ্থ ইষ্ট। বিতৰ্কিত বন বিষয়া পংকজ কলিতাৰ জামিন মঞ্জুৰ। গুৱাহাটী উচ্চ ন্যায়ালয়ে মঞ্জুৰ কৰিলে পংকজ কলিতাৰ অন্তৱৰ্তীকালীন জামিন। 4 সপ্তাহৰ বাবে আদালতে জামিন দিলে কলিতাক। ব্লেকমেইল কৰাৰ অভিযোগত CID আটক কৰিছিল পংকজ কলিতাক। এই প্ৰতিবেদন আগবঢ়াই বিদায় লৈছো, ধন্যবাদ। CIDৰ হাতত পৰিও ৰঙা ঘৰৰ পৰা সাৰি গ'ল বিতৰ্কিত বন বিষয়া।
আইনী সুরুঙার আশ্রয় লৈ গ্রেপ্তারের বাছি গল পূব কামরূপ বন সংমণ্ডলের গুৱাহাটী রেঞ্জর রেঞ্জার পঙ্কজ কলিতা। বুধবারে নিশা অসম আরক্ষীর অপরাধ অনুসন্ধান সংস্থার জালত পড়েছিল বিতর্কিত বন বিষয়া পঙ্কজ কলিতা। পঙ্কজ কলিতার বিরুদ্ধে আছিল ইতিপূর্বে গ্রেপ্তার হওয়া আর টি আই কর্মী দুলাল বরার সঙ্গে মিলি ব্ল্যাকমেইলিংয়ের অভিযোগ। দুলাল বরাকে ধরে আন দুজন লোক গ্রেপ্তারের পিছতে বন বিষয়া পঙ্কজ কলিতায় গুৱাহাটী উচ্চ ন্যায়ালয়ের লাভ করেছিল অন্তর্বর্তীকালীন জামিন। বুধবারে বন বিষয়াজনের জামিনের মেয়াদ অন্ত পড়াত সিআইডির এটা দলে গ্রেপ্তার করার পঙ্কজ কলিতাক থানালে লই আনিছিল, কিন্তু হঠাৎ সলনি হল দৃশ্যপট। পঙ্কজ কলিতার পত্নী আর অধিবক্তায় গুৱাহাটী উচ্চ ন্যায়ালয়ের আন এটা রায়দানের কপি দেখাই বন্ধ করে দিয়ে তদন্তকারী দলের মুখ, কেনো রায়টোত আছিল আদালতে গোচরটি শেষ নোহালেকে কোনো ব্যবস্থা নলবলে দিয়ার নির্দেশ। ইফালে বৃহস্পতিবারে আছিল গোচরটির শুনানির দিন। শুনানি গ্রহণ করে আদালতে আর 4 সপ্তাহর পঙ্কজ কলিতার অন্তর্বর্তীকালীন জামিনের মেয়াদ বৃদ্ধি করে। ঋতিক।